হে দোস্ত এই মালটো কি জানেনে এইটোক বহুতে সেনা বুলিও কয় বহুতে ইণ্টাৰকম ডিভাইচ বুলিও কয় স্পেচিয়েলি বাইকাৰসকলে বাইক চলোৱা মানুহবিলাকে এইটো ব্যৱহাৰ কৰে যিসকলে বহুত দূৰ দূৰণিলৈকে বাইক চলাই যায় চাওক যেতিয়া বাইক চলাই গৈ থাকে ধৰক এটা টিম গৈ আছে বাইক চলাই 5 জন মেম্বাৰ আছে তাত ফোনৰ কানেকশ্যন কৰা সম্ভৱ এজন মানুহে আন এজন মানুহৰ লগত কথা পাতিবৰ কাৰণে তো এনেকুৱা ধৰণৰ ডিভাইচ ব্যৱহাৰ কৰে এইটো ৰেঞ্জ প্ৰায় 1 কিলোমিটাৰতকৈও বেছি যদি এনেকুৱাকৈ দুটা ব্যৱহাৰ কৰা হয় এখন বাইক থাকিব আগত এখন বাইক থাকিব 1 কিলোমিটাৰ পিছত কোনো ধৰণৰ ফোন নালাগে ৱাইফাই সিগনেলৰ জৰিয়তে এইটোৱে কাম কৰিব এতিয়া চাওক কেনেকুৱাকৈ লগা হয় মই দেখাই দি আছো এই বস্তুটো হেলমেটত লগাব লাগে নিশ্চয় ৰব মোক মানে এইটো এটা কোম্পানীয়ে দিছে দেখাবৰ বাবে সেইভাবে দেখাই দিছো তো এনেকুৱাকৈ নিশ্চয় পিন্ধে তাৰ পিছত এই মালটো এনেকুৱাকৈ নিশ্চয় এনেকুৱাকৈ নতুন বস্তু মানে বস্তুটো পুৰণিয়ে কিন্তু আমাৰ বাবে নতুন ভাল লাগে এনেকুৱাকৈ নতুন বস্তুৰ লগত চিনাকি কৰি দিব পাৰিলে মাজে মাজে যদি আপুনি বাইক চলাই ভাল পায় কিনি ল'ব পাৰে বেছি দামো নহয় ভিডিঅ'টোৰ তলৰ ডেসক্ৰিপশ্যনত লিংকটো থাকিব এইটো কিনা তাৰ পৰা গৈ কিনিব পাৰে বহুত ভাল মোবাইলৰ লগতো কানেকশ্যন কৰিব পাৰি ব্লুটুথৰ দ্বাৰাই একদম মানে মজা পুৰা সাউণ্ড পায় তাৰপিছত এইবিলাক লগাব পৰা যায় এইবিলাক হেলমেটৰ ভিতৰতে থাকিব মানে একদম এই কাণত থাকিব কথা ক'ব পৰা যায় বা চাৰ্জ দিবৰ বাবে এইডাল এনেকুৱাকৈ চাৰ্জ দিব পৰা যায় যিকোনো চাৰ্জাৰৰ সহায়ত ভাল লাগে কিবা এটা নতুন কিবা এটা নতুন বস্তু মানে কিবা প্ৰফেশ্যনেল ৰাইডাৰ মুম্বাই কান নিখিল হওক ডিজে ভাই দেবু ভাই হাত হওক যিহঁতে বহুত বেছি বাইক চলাই এনেকুৱা ব্যৱহাৰ কৰে কাৰণ ফোনৰ দ্বাৰাই হওক বা লগ বন্ধু মানে বাইকাৰসকলৰ টিমটোৱে হওক কথা পাতিবৰ বাবে অনলি সেনা ব্যৱহাৰ কৰে এইটো ব্যৱহাৰ কৰে তো যদি ভিডিঅ'টো ভাল লাগে সকলোৱে শ্বেয়াৰ কৰি দিয়ক এইটো কিনিব ইচ্ছা কৰে যদি তলত থকা লিংকটোত আজিলৈ মানে থেংক ইউ আৰু হেপী মাঘ বিহু সকলোকে বৰ্তমান মাঘ বিহু চলি আছে চাওক ইয়াত বহুত ফাংচন আছে PBCDEF মানে বহুত কিবা কিবি কৰিব পৰা যায় মই ইমান নাজানো যিখিনি জানো সেইখিনি ক'লোঁ আৰু এইটোৰে গান শুনিব পাৰি দিয়ক মানে ব্লুটুথ ডিভাইচৰ দ্বাৰা ব্যৱহাৰ কৰিব পাৰি লৈ ল'ব পাৰে যদি লয় নাকি